Hey guys, welcome back to my channel. My actor, apnalokor hokolu ke anta video loi swagatam janaisu. Akha korisu hokolu e bhale ase. Aro aji second dinner roza hoy. Aro bhabisu iftar eta recipe bana. Aro apnalokor logot share koru boli bhabisu. Eta mithai bana boli bhabisu ghorote oti sohojore aro kom khorosote. So akha korisu apnalake video to sai bhal pabo. Aro jodi bhal pai titihale please like eta kori dibo. Aro logote channel to subscribe kori dibo. Ji hokole mor notun ভিডিও চাইছে ঠিক আছে তেতিয়ালে বলক রেসিপিটো লৈ আৰম্ভ কৰো ওকে সো ফার্স্টতে মই এটা সস লৈ লৈছো আৰু আপোনালোকে জিটোত বনাব কেৰাহি হক সস হক তেনকটা লৈ লব আৰু তাত মই কণী সাইটা ভাঙি লৈছো এটা কম অকমান ভাঙি গ সাইটা লৈছো দেখিব পাৰিছে লগতে একেটা মেজারমেন্ট কাপতে মই চেনি আৰু ঘিউ একেটা আন্দাজতে লৈ লৈছো একা একাকে আপোনালোকে যোনটো আন্দাজ মতে দিয়ে সেইটো একাপ একাপ জোখৰ সব একে সাইজৰ দি দিব আৰু দেখিছে ইয়াতে মই অলপ মিক্স কৰি ললোঁ আৰু লগতে ইয়াতে পাউডাৰ গাখীৰ দি দিলোঁ ভালকৈ এতিয়া মিক্স কৰি ললোঁ লৈ পেলাই গেছতে পাতি দিছোঁ আৰু ঘনাই লৰাই থাকিব লাগিব সেইটো মন কৰিব হাত বিষাই গৈছিলে মোৰ ইমানেই লৰাব লাগে কিন্তু লৰাই থাকিব আৰু আধা ঘণ্টাতকৈ অকণমান বেছি লাগে 40-45 মিনিটমান লাগে আৰু তেতিয়া এনেকৈ দাঁত দাঁত হৈ পেলাই গুড়া টাইপ হৈ যায় আৰু লগতে মই ইলাচি গুড়ি কেইটামান দি দিছোঁ ইলাচি গুড়ি কেইটামান আৰু লগতে দিছোঁ মিল্কমেড এইটো অপশ্যনেল হয় মিল্কমেডটো নিদিলেও হ'ব কোনো কথা নাই কিন্তু ভাল লাগে মিল্কমেডটো দিলে সেইটো কাৰণে মই 3-4 চামুচমান মিল্কমেড দি দিছোঁ সেইটো কিন্তু নিদিলেও হ'ব টেষ্ট একেটাই হয় আৰু ভালকৈ লৰাই লৰাই যেতিয়া পুৰা ডাঠ হৈ গ'ল তেতিয়া মই এখন ষ্টীলৰ প্লেটত এনেকৈ কৰি পেলাই মেলি দিছোঁ মোৰ ওচৰত এই ষ্টীলৰ প্লেটখনে সুবিধা হ'ব বুলি ভাবিলোঁ আপোনালোকৰ ওচৰত যদি বেলেগ কিবা সুবিধা থাকে কণ্টেইনাৰ থাকে যি থাকে আপোনালোকে ইউজ কৰিব পাৰিব আৰু ভালকৈ এনেকৈ স্পেচুলা এখন দি এনেকৈ মিলাই দিছোঁ ওপৰটো যাতে পূৰা শীতল হৈ সমান হৈ যায় আৰু এইখিনি এতিয়া এনেকৈ কৰি লৈছোঁ ভালকৈ এতিয়া মই গৰম হৈ থাকোঁতেই এখন কটাৰী লৈ পেলাই ধুনীয়াকৈ কাটি কাটি দিছোঁ পিচ পিচকৈ আপোনালোকে যেনেকৈ কাটিবলৈ ইচ্ছা কৰে বৰফি আকাৰত স্কুৱেৰ টাইপত তেনেকৈ আপোনালোকে গোল গোলকৈ হওক স্কুৱেৰ হওক বৰফি টাইপ হওক ট্ৰিয়েংগল হওক যেনেকৈ হ'ল আপোনালোকে মুঠতে আপোনালোকৰ নিজৰ ষ্টাইলত কাটি ল'ব মই স্কুৱেৰ স্কুৱেৰকৈ কাটিছোঁ আৰু গৰম হৈ থাকোঁতে কাটি পেলাই ভাল হয় আৰু ইয়াতে মই আলমণ্ড কেইটামান লৈ লৈছোঁ আপোনালোকে ড্ৰাই ফ্ৰুটছ এতিয়া অপশ্যনেল হয় আপোনালোকে দিবও পাৰে বা নিদিবও পাৰে যদি দিয়ে তেতিয়াহ'লে ওপৰত দি দিব এনেকৈ কৰি পেলাই কাজু হওক আলমণ্ড হওক পেষ্টা হওক যি হওক এনেকৈ চেৰি হওক এনেকৈ ওপৰতে দি দিব পাৰে আৰু এনেকৈ কৰি পেলাই ফ্ৰিজত 2 ঘণ্টামানৰ কাৰণে থৈ দিব আৰু এয়া একদম দেখিবলৈ কালাকণৰ নিচিনা লাগিছেনে বাৰু আৰু খাবলৈ তাতোতকৈও বেছি সোৱাদ এবাৰ ট্ৰাই কৰি চাব আৰু যদি আজি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব আৰু যদি নতুন কোনোবাই চাইছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ বাই বাই